Pihu, Pihu. Hello everyone, good morning. আপোনালোক সকলোকে পুনৰবাৰ মোৰ আন এটা ব্লগলৈ স্বাগতম জনাইছোঁ আৰু আজি হ'ল গণেশ চতুৰ্থী। আপোনালোক সকলোকে গণেশ চতুৰ্থীৰ বহুত বহুত শুভকামনা জাচিলোঁ আৰু এতিয়া 9টা বাজিবই হ'ল। কামখিনি কৰি আজৰি হৈ আহিছোঁ আৰু এতিয়ালৈকে চাহ খোৱা নাই, চাহ খাম এতিয়া। মানে ঘৰতে চাকি জ্বলাই পূজা কৰিলোঁ আৰু এতিয়া আমি চাহ খাম আৰু চাহ বনাই আছোঁ। আৰু এতিয়া আমি বনাই আছোঁ লাল চাহ, কাৰণ আমি সদায় ৰাতিপুৱা লাল চাহ খাওঁ। এটা কাপত চামুচ আছে কাৰণ এটা কাপত চেনি আছে আৰু এটা কাপত চেনি নাই, মই চেনি নাখাওঁ। আৰু আমাৰ পিহুৱে ৰাতিপুৱা ৰাতিপুৱাই বজাৰ মেলিলে। তোমাৰ দোকানত কি আছে পিহু? কিনিব লাগিব ৰ'বা, চাহটো খাই লওঁ। বিস্কুট খাইছা? গুড মৰ্ণিং কৈ দিয়া। গুড মৰ্ণিং কৈ দিয়া। বজাৰ সামৰি থৈছা নহয়? বজাৰ মেলি থৈছোঁ। গাগা ধোলা আজি ৰাতিপুৱা ৰাতিপুৱাই গাগা ধোলা নজান? আজি গণেশ বাবা নমো ন বাবা। বিহু আহিছে চা, মই আহা ভিডিঅ' কৰোঁ বুলি ক'লে দৌৰি দৌৰি আহিছে। কি খালা পিহু? ভালকে কোৱা, ভালকে কোৱা। মিমি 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 মানে কি হয়? মিংগি মেগি মিংগি মিংগি। পিহুৱে আৰু পাপায়ে মেগি খালে নজান? আৰু মই এতিয়ালৈকে একো খোৱা নাই, এতিয়া খামহে। তাইৰ মনটো আজি খুব ভাল হৈ আছে কাৰণ আজি অকণমান ওলাই যাম বুলি ক'লোঁ। চ' আজি তেনেকৈ বিশেষ কাম কৰিবলগীয়া একো নাই কাৰণ অলপ পিছতে আমি ওলাই যামেই। আৰু কাপোৰ কেইটামান আছে চাৰ্ফত দি থৈ দিয়া, এইকেইটা ধুই ল'মগৈ যোৱাৰ আগতে। আৰু আজি বতৰটো বিৰাট গুপগুপীয়া হৈ আছে, সদায় নিচিনাই ৰ'দো নাই বৰষুণো নাই। আৰু এনেকুৱা যেতিয়া হয় বেছি গৰম হয় নহয়নে বাৰু? আৰু আজি আপোনালোকক ৰেচিপি দিবলৈ মোৰ একো নাই কাৰণ আজি দিনতো নাথাকিমেই কিবা ৰেচিপি দিবৰ কাৰণে। আজিৰ ব্লগটো এনেকৈ বনাওঁ দিয়ক, ৰেচিপি নিদিয়াকৈ। সদায়নো কিমান ৰেচিপি দিম? ক'ত যাবা আজি জান? যাবা ফুৰিবা? নাযাওঁ দিয়া। লোৱা কি পিন্ধি যাবা কোৱা? চোলাটো পিন্ধিব লাগিব। ঐ কোনটো চোলা খোলা? চ' আমি এতিয়া যাবলৈ ওলাইছোঁ। এতিয়া ৰাতিপুৱা এতিয়া 11:15 হৈছে আৰু একদম বাহিৰত চাওকচোন টেক টেক ৰ'দডাল ওলাইছে টেক টেককৈ। আৰু এতিয়া আমি সেইকাৰণে অকণমান সোনকালেই ওলাই যাব লৈছোঁ কাৰণ আৰু অকণমান দুপৰীয়া হ'লে এলাহ লাগিব ওলাই যাবলৈ। আৰু লগতে এইখন লৈছোঁ। বিহু ক'ত যোৱা? দেহি ঘৰত। বিহু পূৰা ফূৰ্তি আজি ওলাই আহিব পাইছে বেছিজনী নজান। এইবিলাক ডাৱৰ এতিয়া উভতি আহিলোঁ। কেইটা বাজিলে জানো এতিয়া? 5:30 হ'ল নেকি চাগে, ঘড়ী চোৱাই নাই। এতিয়া উভতি আহিলোঁ, ঘৰলৈ গৈ আছোঁ।
আৰু পিহু ভেমেকে কান্দিছে আহিবলৈ লওঁতে নাজান বেছি কেনেকৈ যে ফুচলাই ফুচলাই আনিছোঁ তাইক আমিহে জানো আমি দুজনী এতিয়া গাড়ীৰ ভিতৰতে বহি আছোঁ গাখীৰ আনিবলৈ গৈছে পিহুলৈ আৰু ঘৰ পালোহি আৰু ঘৰৰ মুখৰ গলিটোৰ ওচৰতে বহি আছোঁহি আৰু বিৰাট গৰম দেখিছেই চাগে মই কিমান ঘামিছোঁ পিহু চাওকচোন ঘামিছে আমি অৱস্থাই নাই ইমান খেলিছে তাই আজি নাজান আজি দিনত তাই নুফুলে এতিয়া গৈ পেলাই অকণমান তাইক খুৱাই দিমগৈ গা পা ধুৱাই আৰু আৰু আজি বহু দিনৰ মূৰত ওলাই গ'লোঁ এনেকৈ বিৰাট ভাল লাগিলে এনেকৈ ওলাই গৈ আজি আমি পালোহি আমাৰ ৰাস্তা পাই গ'লো কোৱা হেল্ল' ফ্ৰেণ্ড নহয় গুড নাইট গুড নাইট পিহুৱে আপোনালোকক বাই বাইও ক'লে আৰু তাই শুলেও আজি তাই 8টা বজাতে শুলে আৰু এতিয়া আমাৰো খুব বেছি ভাগৰ ভাগৰ নিচিনা লাগি আছে কিয় নাজানো সোনকালে ভাতটো বনাওঁগৈ আৰু আমিও সোনকালে খাই দিম আজিৰ ব্লগটো মই এইখিনিতে সামৰোঁ আশা কৰোঁ আপোনালোকে আজি ভাল পালে কিন্তু আজি মই একো ৰেচিপি দিবলৈ নহ'লে আৰু যদি ভাল পালে প্লিজ লাইক আৰু কমেণ্ট নিশ্চয় কৰিব আৰু যদি প্ৰথমবাৰ কোনোবাই মোৰ ভিডিঅ'টো চাই আছে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো টিপি ধৰিব যাতে মই ভিডিঅ' দিলে আপোনালোকে সোনকালে দেখা পায় নতুন ভিডিঅ' আৰু নতুন এটা ব্লগৰ সৈতে পুনৰ আপোনালোকৰ মাজলৈ গুটি আহিম তেতিয়ালৈকে ভালে থাকক সুস্থ থাকক আৰু সদায় ভালে থাকক।